আমাৰ অসম বিধানসভাত লাভ জেহাদৰ বিৰুদ্ধে বহু বিবাহৰ বিৰুদ্ধে সত্ৰৰ সংৰক্ষণ বহুবিলাক খুব ঐতিহাসিক আইন আমাৰ সদনলৈ আহিব আৰু আমি সদনত আলোচনাৰ জৰিয়তে চাহ বাগিচাৰ শ্ৰমিকক ভূমিৰ অধিকাৰ দিয়া বহুবিলাক এই বিধানসভাত ঐতিহাসিক বিল আহিব আৰু মই ভাবোঁ যে লাহে লাহে কেবিনেটত যেতিয়া এপ্ৰুভ হৈ গৈ থাকিব আমি আপোনালোকক জনাব পাৰিম পাছত জুবিন গাৰ্গৰ মৃত্যুৰ দুৰ্ভাগ্যজনক আৰু অসমৰ জাতীয় জীৱনৰ আটাইতকৈ কৰুণ আৰু বেদনা ভৰা যিটো খবৰ তাক এছাম লোকে ৰাজনৈতিক হাতিয়াৰলৈ ৰূপান্তৰ কৰাৰ বাবে প্ৰচেষ্টা কৰিছে আৰু এই লোকচামে জীৱনকালক বহুলোকে জুবিনৰ এটা গানো শুনা নাছিল বা জুবিন গাৰ্গৰ বিষয়ে তেওঁলোকৰ জ্ঞানো অত্যন্ত সীমিত মৃত্যুৰ পিছত তেওঁলোকে জুবিনৰ গোটেই আদৰ্শটোকে অন্য এটা প্ৰেক্ষাপটত প্ৰতিষ্ঠা কৰি ৰাজনীতি কৰিব বিচাৰে কিন্তু মই ভাবোঁ যে ভূপেন হাজৰিকাৰ মৃত্যুৰ পিছতো ৰাজনীতি হোৱা নাছিল জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যুৰ পিছতো ৰাজনীতি হোৱা নাছিল আৰু জুবিন গাৰ্গৰ মৃত্যুৰ পিছতো ৰাজনীতি নহয় কাৰণ জুবিন গাৰ্গক বিজেপি এ জি পি কংগ্ৰেছ সকলোৱে ভাল পাইছিল আৰু ইয়াত ৰাজনীতিৰ কোনো অৱকাশ ন যিবিলাক জুবিনৰ নকল অনুৰাগী বহুত ওলাইছে যিসকলে জীৱনকালত জুবিনক অত্যন্ত কঠোৰ ভাষাৰে সমালোচনা কৰিছিল তেওঁলোকে জুবিনৰ অনুৰাগীৰ এটা ভাও লৈ অসমখনক অশান্তি কৰাৰ পৰিৱেশ এটা ৰচনা কৰিছে সেইকাৰণে বিজেপিয়ে জুবিনৰ গান ভালপোৱা জুবিনক ভালপোৱা অনুৰাগীসকলক লৈ যে যিকোনো মূল্যৰ বিনিময়ত আমি অসমখনক অশান্ত কৰিব নিদিওঁ এইখন বিষ্ণুৰাভাৰ অসম জ্যোতিপ্ৰসাদৰ অসম ভূপেন হাজৰিকাৰ অসম জুবিন গাৰ্গৰ অসম ইয়াক আমি কেতিয়াও অশান্ত কৰিব নিদিওঁ এই শ্লোগানেৰে আজিৰ পৰা ৰাজপথত নামিছে আমাৰ উদ্দেশ্য হৈছে যে নকল অনুৰাগীসকলৰ বিৰুদ্ধে প্ৰকৃত অনুৰাগীসকলক সংগঠিত কৰা আৰু জুবিনৰ অসমখনক প্ৰাণবন্ত জীৱন্ত কৰি ৰখা যাতে জুবিনৰ অসমখন আন্দোলনেৰে তমখাময় হৈ নপৰে ৰাজনীতিৰ ই এখন বৈধভূমি হৈ নপৰে তাৰ কাৰণে আমি প্ৰচেষ্টা কৰিম যে জুবিনৰ প্ৰকৃত অনুৰাগীসকলক লৈ সুন্দৰ আৰু সোণোৱালী অসম এখন নিৰ্মাণ কৰে ডিচেম্বৰৰ শেষৰ সপ্তাহত বা জানুৱাৰীৰ প্ৰথম সপ্তাহত অমিত শ্বাহ ডাঙৰীয়া আহিব তেওঁ আধাৰশিলা স্থাপন কৰিছিল আৰু তেওঁৰে কৰকমলেৰে আমি আমাৰ মহাপুৰুষগৰাকীৰ জন্মস্থানৰ সংলগ্ন যিটো আমাৰ প্ৰজেক্ট তাক আমি উদ্বোধন আজি কেইবাটাও আছে আমাৰ ধুনীয়া ছুইমিং পুল এটা হ'ব গৈ আছে ধুনীয়া ৰাস্তা এটা হৈছে জইণ্ট ডিৰেক্টৰ হেল্থৰ নতুন কাৰ্যালয় হৈছে এটা চি আই ডি এফত নতুন বাণিজ্যিক ভৱন এটা হৈছে নগাঁও চহৰখন বহু দিশে আগবাঢ়ি গৈছে তাৰ চাৰিটা গুৰুত্বপূৰ্ণ প্ৰজেক্ট এতিয়া আমি উদ্বোধন কৰোঁ ৰাজেন গোহাঁই ডাঙৰীয়াৰ উত্তৰোত্তৰ উন্নতি সুস্বাস্থ্য সুন্দৰ ৰাজনৈতিক জীৱনময় কামনা কৰিছোঁ আই থিংক পিপুল অৱ আছাম ইজ উইথ মি এণ্ড দে আৰ ব্লেচিংছ আৰ উইথ মি ড পিক্স ব্লেছিংছ কংগ্ৰেছ আই ৱণ্ট টু ডু পটিক ব্লেছিংছ পীপল টাই এম কোৱাট কনফিডেণ্ট দথিং বিল হাৰ্ম আছ থেংক ইউ